বঙ্গত প্রধানমন্ত্রীর নির্বাচনী ডঙ্কা। মমতার মাটিত মোদিয়ে দিলে পাঁচটা গ্যারান্টি। বিরোধী আর মমতা ব্যানার্জিক ঠকা হরকা করে মোদিয়ে দিলে পাঁচটা গ্যারান্টি। গ্যারান্টি এক, যেতালেক মোদী থাকিব তেতালেক ধর্মর ভিত্তিত সংরক্ষণ দিয়া নহব। গ্যারান্টি দুই, যেতালেক মোদী থাকিব তেতালেক কোনেও অনুসূচিত জাতি, অনুসূচিত জনজাতি আর ওবিসির সংরক্ষণ বন্ধ করব নোৱাৰে। গ্যারান্টি তিনি, যেতালেক মোদী থাকিব তেতালেক কোনো লোকক রাম নবমী পালন আর ভগবান রামর পূজা করাত কোনেও বাধা দিব নোৱাৰে। গ্যারান্টি চারি, যেতালেক মোদী থাকিব তেতালেক রাম মন্দির সন্দর্ভত উচ্চতম ন্যায়ালয়ের সিদ্ধান্ত কোনেও ওলোটাব নোৱাৰে। গ্যারান্টি পাঁচ, যেতালেক মোদী থাকিব তেতালেক কোনেও গা আইন বাতিল করব নোৱাৰে। जब तक मोदी है सीएए कानून को भी कोई रद्द नहीं कर पाएगा। দেওবাৰে পশ্চিমবংগৰ বৰাকপুৰত নিৰ্বাচনী সভাত অংশ লৈ বিৰোধী তথা পশ্চিমবংগৰ শাসকীয় দল তৃণমূল কংগ্ৰেছক সমালোচনাৰে থকা হৰকা কৰে। তৃণমূল কংগ্রেসের নেত্রী তথা পশ্চিমবঙ্গের মুখ্যমন্ত্রী মমতা ব্যানার্জি দম্ভালি মারি আহিছে যে বিরোধী দল শাসনলে আহিলে কা বাতিল করা হব। মোদিয়ে দেওবারে নির্বাচনী সভাত কয় যে তৃণমূল কংগ্রেসের নেতৃত্ব বঙ্গত মুসলমান অনুপ্রবেশকারী জোয়ার উঠিছে। মমতার মুসলমান তুষ্টিকরণের বাবে বঙ্গত হিন্দু সকলে দ্বিতীয় শ্রেণীর নাগরিকর দরে জীবন যাপন করবলে বাধ্য হয়েছে বলে অভিযোগ করেছে মোদিয়ে। बंगाल में हिंदुओं को दोयम दर्जे का नागरिक बनाकर रख दिया है। मोदी कय जे विरोधीये काक लय राजनीति करिसे कार जरियते विदेशी नागरिकत्व दिया हबो बुली प्रचार चलाय विरोधीये काक विलेन हजाबो बिचारिसे। कार जरियते भुक्तभोगीये नागरिकत्व पाबो काय कारु नागरिकत्व हरण नकरे बुली स्पष्ट करि दिसे प्रधानमंत्री नरेंद्र मोदी। इससे किसी की नागरिकता नहीं छीनती, लेकिन कांग्रेस टीएमसी जैसे दलों ने इसे भी अपने झूठ के रंग से रंग दिया। উল্লেখযোগ্য যে রাম মন্দিরক লৈ বিরোধী আৰু শাসকীয় পক্ষৰ তুমুল বাকযুদ্ধ চলি আছে। রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠালৈ মমতা বেনাৰ্জী নোযোৱাত সমালোচনা কৰি মোদীয়ে কয় যে ৰামক বৰ্জন বংগৰ সংস্কৃতি নহয়। আজ স্থিতি ইয়ে হ্যায় কি বংগাল মে আপনি আস্থা কা পালন কৰনা ভি গুনাহ হো গয়া হ্যায়। পশ্চিমবঙ্গৰ সন্দেশখালীৰ ঘটনাক লৈ গভীৰ উদ্বেগ প্ৰকাশ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। টিএমচি গুণ্ডা বাহিনীয়ে সন্দেশখালীৰ মহিলাসকলক ভয় ভাবুকিৰে প্ৰভাৱিত কৰাৰ চেষ্টা কৰিছে বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীয়ে। টিএমচিক কঠোৰ সমালোচনা কৰি মোদীয়ে কয় যে ঘৰে ঘৰে বোমাই হৈছে টিএমচিৰ মূল নীতি। টিএমচি কে গুণ্ডে সন্দেশখালী বহনক ডৰা ৰহে হে, ধমকা ৰহে হে, সিৰ্ফ ইছলিয়ে कि अत्याचारी का नाम शाहजहां शेख है, उसके घर से बम बंदूक निकल रहे हैं, लेकिन वोट बैंक को खुश करने के लिए टीएमसी उसको क्लीन चिट दिलवाने में जुटी है। উল্লেখযোগ্য যে 13 মে'ত পশ্চিমবংগৰ চতুৰ্থ পৰ্যায়ত হ'ব আঠটা লোকসভা সমষ্টিৰ নিৰ্বাচন। তাৰ পূৰ্বে দেওবাৰে বৰাকপুৰত সভাৰ লগতে ৰোড শ্ব' কৰে প্ৰধানমন্ত্ৰী মোদীয়ে। আৰম্ভাগত আন এখন নিৰ্বাচন সভাতো অংশ লয় প্ৰধানমন্ত্ৰীগৰাকীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।